নমস্কাৰ ৰাই ইংলিছ লাৰ্ণিং একাডেমী লৈ আকৌ এবাৰ সকলোকে স্বাগতম আজি এটা মই খুবেই গুৰুত্বপূৰ্ণ ভিডিঅ' লৈ আহিছোঁ ভিডিঅ'টো হ'ল ইউজ অফ কেপিটেল লেটাৰছৰ ওপৰত ত' আজিকালি দেখা যায় যে বহুত ষ্টুডেণ্ট আছে মানে ক্লাছ ছিক্সৰ পৰা আৰম্ভ কৰি ক্লাছ টুৱেলভ বা গ্ৰেজুৱেট লৈকে গ্ৰেজুৱেট কমপ্লিট কৰিছে কিন্তু তথাপিও কি মানে ডাঙৰ হাতৰ আখৰ কোধ ব্যৱহাৰ কৰিব লাগে সেইটো নাজানে তো আশা কৰিছোঁ যে এই ভিডিঅ'টো চোৱাৰ পিছতে সেই ডাঙৰ হাতৰ আখৰৰ ব্যৱহাৰৰ সমস্যাটো দূৰ হ'ব আৰু চবেই এই ভিডিঅ'টো ভালদৰে চাব আৰু পাৰিলে বহিতে নোট কৰি ল'ব বা স্ক্ৰীণশ্বট কৰি বহিতে লিখি ল'ব পাৰে নাইবা ভিডিঅ'টো ভালদৰে চাই মুগষ্ট কৰিব পাৰে যিহেতু ডাঙৰ হাতৰ আখৰৰ ব্যৱহাৰ খুবেই গুৰুত্বপূৰ্ণ ইংৰাজীত ডাঙৰ হাতৰ আখৰৰ ব্যৱহাৰৰ বাবে বহুতেই মানে আপাৰ ক্লাছৰ ষ্টুডেণ্ট কিছুমানে মানে মাৰ্কছ হেৰুৱাব লগা হয় তো মই আশা ৰাখিছোঁ যে আজিৰ এই ভিডিঅ'টোত ডাঙৰ হাতৰ আখৰৰ যি সমস্যা এই সমস্যাটো চল্ভ পাব তো ইউজ অফ কেপিটেল লেটাৰছ ডাঙৰ হাতৰ আখৰৰ ব্যৱহাৰ প্ৰথম নিয়মটো হ'ল যে ইংৰাজী বাক্যৰ প্ৰথম শব্দৰ প্ৰথম আখৰ কেপিটেল লেটাৰ হয় ইংৰাজী বাক্য যেতিয়া এটা লিখিম তাৰ কি আৰম্ভণিৰ যিটো শব্দ সেই শব্দৰ প্ৰথম আখৰ কেপিটেল এটা বা ডাঙৰ হাতৰে আৰম্ভ কৰিব লাগিব আৰু ফুল ষ্টপ দিয়াৰ লগে লগে বাক্যটো শেষ হয় আৰু বাক্যটো শেষ হোৱাৰ লগে লগে যেতিয়া নতুন বাক্য এটা আৰম্ভ হ'ব ইয়াৰো কি প্ৰথম আখৰ ডাঙৰ হাতৰ হ'ব যেনেকুৱা ফাৰ্ষ্ট একজাম্পলটো দি আছে ফাৰ্ষ্ট একজাম্পলটো দি আছে যে জোন ইজ এ গুড বয় এইটো এটা চেণ্টেঞ্চ ইয়াৰ কি জোন জোনৰ প্ৰথম আখতো কি কৰা হৈছে কেপিটেল লেটাৰ দিয়া হৈছে আৰু বয়ত কি হৈছে বাক্যটো শেষ হৈছে ফুল ষ্টপ আছে ফুল ষ্টপ দিয়াৰ লগে লগে বাক্যটো শেষ হৈছে আৰু এতিয়া নতুন বাক্য আৰম্ভ হৈছে নতুন বাক্য আৰম্ভ হোৱাত প্ৰথম আকৌ এই মানে হিৰ হিৰ নেভাৰ্টেল চেলাই হিৰ প্ৰথম আশতো কি দিয়া হৈছে কেপিটেল লেটাৰ দিয়া হৈছে দুই নম্বৰ নিয়মটো হ'ল যে গত শব্দৰ প্ৰথম আখৰ কেপিটেল লেটাৰ হয় গট যেতিয়া আমি ইংৰাজী লিখিম ইংৰাজী লিখোঁতে যেতিয়া গত শব্দটো লিখিম তাৰ কি প্ৰথম আখৰটো সদায় কি লিখিব লাগিব কেপিটেল লেটাৰ মানে ডাঙৰ হাতৰ লিখিব লাগিব তিনি নম্বৰ নিয়মটো হ'ল যে আই প্ৰণাউন সৰ্বনাম সেইটো সদায় কেপিটেল লেটাৰ হয় হা আইটো যেতিয়া কি অকলে বহিব ইংৰাজী লিখোঁতে আইটো যেতিয়া অকলে বহিব কোনো শব্দৰ মাজত নহয় যেতিয়া বাক্যটোত কি অকলে বহিব মানে প্ৰণাউন হিচাপে বা সৰ্বনাম সৰ্বনাম হিচাপে বহিব তেতিয়া সকলো সময়তে আইটো কি হ'ব ডাঙৰ হাতৰ হ'ব যেনেকুৱা হি চি থিংছ ডেট আই আই ড্ৰিংক টু মাছ কফি তো ইয়াত কি আই শব্দটো কি কৰাইছে অকলে বহিছে প্ৰণাউন হিচাপে সেইকাৰণে আই শব্দটো সকলো সময়তে কি কৰিব লাগিব ডাঙৰ হাতৰ লিখিব লাগিব তাৰপিছত নাম্বাৰ ফ'ৰ নাম্বার ফোরট হল ডাইরেক্টার ন্যারিস রিপোর্টেড হ্যাঁ স্পীচর প্রথমাক প্ৰথম শব্দৰ প্ৰথম আখৰ কেপিটেল লেটাৰ হয় যেতিয়া আমি নেৰেশ্যন কৰিম নেশ্যনত কি থাকে দুটা স্পিজ থাকে নেৰেশ্যনত কি থাকে নাৰেশ্যনকে সাধাৰণতে দুটা আখত বাস কৰাইছে ডাইৰেক্ট নাইৰেশ্যন ইনডাইৰেক্ট নাইৰেশ্যন ত' ডাইৰেক্ট নাইৰেশ্যনত কি থাকে সাধাৰণতে দুটা স্পিজ বা ভাত থাকে তাৰে কি এটা প্ৰথমটো কমাত থাকে আৰু দ্বিতীয়টো ইনভাৰ্টেড কমা মানে উদ্ধকমাত থাকে তো উৰ্ধ কমাত থকা উদ্ধকমাত থকা যিটো বাক্য সেই বাক্যৰ আৰম্ভণিৰ আখৰটো কি কৰিব লাগিব কেপিটেল লেটাৰ লিখিব লাগিব যেনেকুৱা ৰিচেইট ইউ আৰ ৰিডিং নাও এইটো কি ৰিপেড স্পীচ বা ৰিপৰ্টেড ভাৰ্ভ ইয়াৰ কি প্ৰথম আখৰ এই শব্দটোৰ প্ৰথম আখৰ কি লিখিব লাগিব কেপিটেল লিখিব লাগিব বহুতে এইটো মিষ্টেক কৰে বহুতো ষ্টুডেণ্ট দেখা যায় যে সি ইয়াৰ জ্ঞান নাই স্মল লেটাৰ দি স্মল লেটাৰ দিয়া আৰম্ভ কৰে তাৰপিছত নাম্বাৰ ফাইভ লৈ আহিছোঁ নাম্বাৰ ফাইভত দিয়া হৈছে প্ৰপাৰ নাওনৰ প্ৰথম আখৰ কেপিটেল লেটাৰ প্রপার নাউন আগতে প্রপার নাউন মানে কি প্রপার নাউন মানে হল নামবাচক বিশিষ্ট নামবাচক বিশিষ্ট কি বহুত নাম বুঝায় হ্যাঁ মানে মানুষের দ্বারা রখা নাম বা কার নাম হব পাৰে মানুষের নাম হব পাৰে ঠাইৰ নাম হব পাৰে নদীর নাম হব পাৰে সাকরের নাম হব পাৰে মহাসাগরের নাম হব পাৰে পাহাড়ের নাম হব পাৰে পর্বতর নাম হব পারে তারপিছত জিলা রাজ্য রাজধানী দেশ মহাদেশ ভাষা ধর্ম রেলগাড়ি জাহাজ মাকাশযান আদি মানে যিবিলাক নাম আছে মানুহে দিয়ে নাম সেইবোৰৰ আগত সদায় কি লিখিব লাগিব কেপিটেল লেটাৰ কেপিটেল লেটাৰ কেপিটেল লেটাৰে আৰম্ভ কৰিব লাগিব সেইবিলাক যেনেকুৱা ফাৰ্ষ্ট একজাম্পল দিয়া আছে মাই ফাডাৰ মাই ফাডাৰ নওছে ৰোহিত ইয়াত কি ৰোহিত মানুহৰ নাম সেইকাৰণে তাৰ কি প্ৰথম আগতো কি দিয়া হৈছে কেপিটেল লেটাৰ দিয়া হৈছে তাৰপিছত ছেকেণ্ড এক্সাম্পলটো দিয়া আছে উই লিভ ইন গুৱাহাটী গুৱাহাটীখন কি সেইখন নাম বুজিছে চিটিৰ নাম বুজিছে তেন্তে তাৰ আগত কি গুৱাহাটীৰ যি টু কেপিটেল হৈছে তাৰপিছত নাম্বাৰ থ্ৰী হি কেন স্পিক ইংলিছ এহা ভাষাৰ নামৰ প্ৰথম আখৰ কি হয় কেপিটেল লেটাৰ হয় ইংলিছটো কি ভাষাত সেইকাৰণে তাৰ নামৰ প্ৰথম আখৰটো কি হৈছে কেপিটেল হৈছে তাৰপিছত নাম্বাৰ ফ'ৰ নাম্বাৰ ফ'ৰ দিয়া হৈছে দ্য ৰাজধানী এক্সপ্ৰেছ এহা ইজ দ্য ফাষ্টেষ্ট ট্ৰেণ্ড ৰাজধানী এক্সপ্ৰেছ ৰেলগাড়ীৰ নাম ইয়াৰ কি প্ৰথম আখৰ কি কৰা হৈছে কেপিটেল লেটাৰ দি আহিছে ৰাজধানীৰ আৰ টু কেপিটেল এক্সপ্ৰেছৰ ই টু কেপিটেল তাৰপিছত নাম্বাৰ ফাইভ হিজ ফ্ৰম আমেৰিকা দেশৰ নাম আমেৰিকাটো কি দেশৰ নাম ইয়াৰো প্ৰথম আখৰ কি দিয়া হৈছে কেপিটেল লেটাৰ দিয়া হৈছে তাৰপিছত নেক্সট নাম্বাৰ ছিক্স লৈ আহিছোঁ নাম্বাৰ ছিক্সত নাম্বাৰ ছিক্সত সেয়া দিয়া আছে মানুহৰ টাইটেল হা পদবীৰ সেয়া প্ৰথম আখৰ হে কেপিটেল হয় যেতিয়া মানুহৰ টাইটেলটো যেনেকুৱা কাৰো কাৰোবাৰ নাম ৰমেন চৰকাৰ তেন্তে কি ৰমেনটো ৰমেনটো প্ৰ পাৰ্ণাৱনিয়াৰ প্ৰথম আকৰ কেপিটেল হ'ব আৰু চৰকাৰৰ কি চৰকাৰটো কি হ'ল টাইটেল তেন্তে তাৰ কি প্ৰথম আকৌ কি হ'ব কেপিটেল এটাৰ হ'ব যেনেকুৱা এক্সাম্পলত দিয়া আছে এক্সাম্পলত দিয়া আছে হিজ নেম ইজ হা ৰাজীৱ বৰুৱা হা ৰাজীৱটোক কি প্ৰপাৰ নাও সেইকাৰণে তাৰ প্ৰথম আখৰ কেপিটেল দিয়া হৈছে আৰু বৰুৱাটো হ'ল টাইটেল বা পদবী সেইকাৰণে তাৰ প্ৰথম আখৰ কি দিয়া হৈছে কেপিটেল লেটাৰ দিয়া হৈছে নেক্সট নিয়ম লৈ আহিছোঁ নাম্বাৰ ছেভেন বাৰ আৰু মাহৰ নামৰ প্ৰথম আকৰ কেপিটেল হয় যেতিয়া আমি ইংৰাজী লিখিম লিখোঁতে যদি কি বাৰৰ নাম আৰু মাহৰ নাম লিখিব লাগে সেইকাৰণে তাৰ প্ৰথম আখৰ কি দিব লাগিব কেপিটেল লেটাৰ দিব লাগিব ফাৰ্ষ্ট এক্সাম্পল কি আছে ডিচেম্বৰ কামছ আফটাৰ নৱেম্বৰ নৱেম্বৰ মাহৰ পিছত কি আহে ডিচেম্বৰ মাহ আহে ডিচেম্বৰৰ এইটো ইংৰাজী বাক্য সেইকাৰণে তাৰ প্ৰথম আখৰ কি হৈছে কেপিটেল হৈছে আৰু নৱেম্বৰ ডিচেম্বৰটো মাহৰ নাম সেইকাৰণে তাৰ প্ৰথম আখৰ কেপিটেল বা ইংৰাজী বাক্য এটা কেপিটেল লেটাৰ আৰম্ভ কৰিব লাগে সেইকাৰণে তাৰ কেপিটেল হৈছে প্ৰথম আখৰটো ডিচেম্বৰৰ তাৰপিছত নৱেম্বৰটো কি মাহৰ নাম নৱেম্বৰটো কি মাহৰ নাম সেইকাৰণে তাৰ হা প্ৰথম আখৰ কি দিয়া হৈছে কেপিটেল লেটাৰ দিয়া হৈছে তাৰপিছত নেক্সট একজাম্পল দি আছে দ্য ফাৰ্ষ্ট ডে' অফ দ্য উইক ইজ মণ্ডে ইয়াত মণ্ডেটো কি বাৰৰ নাম সেইকাৰণে তাৰ প্ৰথম আখৰটো কি দিয়া হৈছে কেপিটেল লেটাৰ লেটাৰ দিয়া হৈছে বহুতে এইবোৰ মিষ্টেক কৰে তো আশা ৰাখিছোঁ যে এই ভিডিঅ'টো চোৱাৰ পিছত আৰু এই সমস্যাবোৰ নহ'ব তো ভালদৰে এই নিয়মবোৰ মনত ৰাখিব নেক্সট নিয়ম লৈ আহিছোঁ হয় ইংৰাজী কবিতাৰ প্ৰতিটো লাইনৰ বা প্ৰতিটো শাৰীৰ প্ৰথম শব্দৰ প্ৰথম আখৰ কেপিটেল লেটাৰ হয় ইংৰাজী বাই ইংৰাজী যেতিয়া কবিতা লিখিম কবিতাৰ প্ৰতিটো লাইনৰ প্ৰতিটো লাইন এইটো এটা লাইন এইটো এটা লাইন মই দুটা লাইনেই দিছোঁ ইয়াত হা প্ৰতিটো লাইনৰ যি প্ৰথম শব্দ আছে প্ৰথম শব্দৰ প্ৰথম আখৰ কি দিব লাগিব কেপিটেল লেটাৰ দিব লাগিব যেনেকুৱা টুইংকেল টুইংকেল লিটিলষ্টাৰ হাও হিন্দি ওৱাৰ তো টুইংকেলৰ প্ৰথম টুইংকেলটো প্ৰথম শব্দ ইয়াৰ প্ৰথম আখৰ কেপিটেল লেটাৰ তাৰপিছত হাউ হাউটো প্ৰথম শব্দ ইয়াৰ প্ৰথম আখৰ কেপিটেল লেটাৰ তাৰপিছত নেক্সট নিয়ম লৈ আহিছোঁ আৰ্টিকেল আৰ্টিকেল মানে প্ৰবন্ধ কিতাপ বাতৰি কাকত কোনো গল্প যেতিয়া প্ৰবন্ধ লিখা হ'ব তাৰপিছতে কোনো কিতাপৰ নাম লিখা হ'ব তাৰপিছত বাতৰি কাকত তাৰপিছতে কোনো গল্পৰ নাম তাৰপিছত কোনো পাঠ পাঠৰ নাম ইয়াৰ যে কি থাকে হিডিংছ থাকে মানে হেডলাইন থাকে বা চিৰনামা ইয়াৰ হেডলাইন মানে চিৰোনামা ইয়াৰ কি প্ৰতিটো শব্দৰ হা প্ৰথম আকৰ কেপিটেল হয় নাইবা প্ৰতিটো শব্দৰ হা প্ৰতিটো আকৰ কেপিটেল কেপিটেল হয় এইটো আমি দুই ধৰণে লিখিব পাৰোঁ যেতিয়া কি লিখিম কোনো আৰ্টিকেল বা প্ৰবন্ধ লিখিম প্ৰবন্ধ লিখিম বা কোনো কিতাপৰ নাম লিখিম বা বাতৰিকাকতৰ নাম লিখিম বা কোনো এটা গল্প লিখিম বা কোনো এটা পাটৰ নাম লিখিম তেতিয়া যে তাৰ কি থাকিব হেডলাইন থাকিব নিশ্চয় কোনো এটা পাটৰ বা প্ৰবন্ধ কিতাপৰ বাতৰি কাকতৰ হেডলাইন থাকে সেই হেডলাইনৰ প্ৰথম আখৰ হয় আমি কি লিখিব পাৰোঁ তাৰ হেডলাইনৰ প্ৰতিটো শব্দৰ প্ৰথম আখৰ আখৰ কেপিটেল এটা লিখিব পাৰোঁ নাইবা নাইবা কি কৰিব পাৰোঁ প্ৰতিটো শব্দৰ সকলোবোৰ আখৰ কেপিটেল এটাৰ লিখিব পাৰোঁ যেনেকুৱা এক্সাম্পল দিছে প্ৰথম একজাম্পল দি দিয়া আছে এখন কিতাপৰ নাম ৱাৰ এণ্ড পিচ ৱাৰৰ প্ৰথম আখৰ কেপিটেল এণ্ডৰ প্ৰথম আখৰ কেপিটেল পিচৰ প্ৰথম আখৰ কেপিটেল তাৰপিছত এ কানিং ফক্স এণ্ড এ ক্ৰ সকলোবোৰ শব্দৰ প্ৰথম আখৰ কেপিটেল তাৰপিছত টু পাৰ্চনছ ডায়েট এট হা বৰপেটা এইটো বাতৰি কাপোৰ এটা হেডলাইট হেডলাইন ইয়াৰো প্ৰথম আখৰ কেপিটেল লেটাৰ সকলোৰে সকলো শব্দৰ প্ৰথম আখৰ কেপিটেল লেটাৰ তাৰপিছত এইটো এটা কি লেচনৰ নাম দ্য লাষ্ট লেচন ইয়াৰ কি পুতিৰ শব্দৰ প্ৰথম আখৰ কেপিটেল লেটাৰ বা এনেদৰেও লিখিব পাৰোঁ এই লেটাৰ টু গড এই লেটাৰ টু গড মানে সকলো শব্দৰ সকলোবোৰ আখৰ কেপিটেল ফিজিকেল এক্সাৰচাইজ এখন কি প্ৰবন্ধ বা প্ৰবন্ধৰ নাম বা এখন এছ এৰ নাম মানে এছ এৰ হেডলাইন তো ইয়াৰো কি কৰাইছে প্ৰতিটো শব্দৰ প্ৰতিটো আখৰ কি কৰা হৈছে কেপিটেল এটা লিখা হৈছে তো লাষ্ট নিয়ম লৈ আহিছোঁ সামাজিক বা ধৰ্মীয় উৎসৱ বিশেষ কোনো দিৱস আদিৰ প্ৰতিটো শব্দৰ প্ৰথম আখৰ কেপিটেল হয় যেতিয়া কোনো সামাজিক বা ধৰ্মীয় উৎসৱ উৎসৱ থাকিব উৎসৱৰ নাম আমি কি ইংৰাজীত লিখিব লাগিব বা বিশেষ কোনো দিৱস ৱস বিশেষ কোনো দিৱসৰ নাম আমি কি ইংৰাজীত লিখিব লাগিব তেতিয়া তাৰ কি পুতিটো শব্দৰ প্ৰথম আখৰ কি লিখিব লাগিব কেপিটেল এটাৰ লিখিব লাগিব তো হা যেনেকুৱা কি আছে দ্য দুৰ্গা পূজা দাৰ টি টু কেপিটেল আৰু দুৰ্গা পূজাৰ হা ডি টু কেপিটেল তাৰপিছত দ্য মহৰম হা দাৰ কি টি টু কেপিটেল আৰু মহৰমৰ এম টু কেপিটেল তাৰপিছত দ্য ৰিপাব্লিক ডে' ৰিপাব্লিকৰ দা দাৰ প্ৰথম আখৰটো কেপিটেল ৰিপাব্লিকৰ প্ৰথম আখৰটো কেপিটেল তাৰপিছত হা ডেৰ প্ৰথম আখৰটো কি কেপিটেল তাৰপিছত দ্য ইণ্ডিপেণ্ডেঞ্চ ডে' দাৰ প্ৰথম আগৰটো কেপিটেল ইণ্ডিপেণ্ডেঞ্চৰ আই টু কেপিটেল আৰু ডেৰ ডি টু কেপিটেল তো এয়াই আছিল আজিৰ ভিডিঅ'টো আশা কৰিছোঁ এই ভিডিঅ'টো চোৱাৰ পিছত সকলোৰে এই মানে ইউজ অফ কেপিটেল লেটাৰ মানে ইং ইংৰাজী যেতিয়া বাক্য লিখিমে তেতিয়া কেপিটেল লেটাৰ ক'ত ক'ত ব্যৱহাৰ কৰিব লাগে এই সমস্যাটো সমাধান হৈছে বা সমাধান হ'ব ত' ভিডিঅ'টো যদি ভাল লাগে ছাবস্ক্ৰাইব কৰিব লাইক কৰিব শ্বেয়াৰ কৰিব আৰু কমেণ্ট কৰিব আৰু ছাবস্ক্ৰাইব কৰাৰ পিছত অহা বেলাইকণটো দবাই ৰাখিব যাতে মই পৰৱৰ্তী অহা ভিডিঅ' আপলোড কৰাৰ লগে লগে সোনকালে আপোনালোকে ন'টিফিকেশ্যনটো পাই যায় নমস্কাৰ